নমস্কাৰ, অসম লাইভ 24ৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ বৰনগৰ মহাবিদ্যালয়, আৰু বৰনগৰ মহাবিদ্যালয়ৰ যি আজি অনুষ্ঠান, আৰু এই অনুষ্ঠানৰ সদৌ অসম ছাত্ৰ সন্থাৰ সৰ্বোগ বৰনগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত যি সভা আয়োজন কৰা হৈছে, আৰু এই সভাত উপস্থিত আছে বিশিষ্ট সাংবাদিক আৰু বিশিষ্ট সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা সমজল ভট্টাচাৰ্য ডাঙৰীয়া। আমি তেখেতৰ সৈতে আমি দুই এষাৰ মন্তব্য লোৱাৰ কাৰণে আমি চেষ্টা কৰিম। এই সকলো কথাক খুব সুন্দৰকৈ সৰলভাৱে তাৰ উত্তৰ দিশে বাটৰ সন্ধান দিছিল, আৰু আইনৰ জটিল প্ৰশ্নৰ উত্তৰ সৰলভাৱে খিলঞ্জীয়া মানুহৰ স্বাৰ্থত উপস্থাপন কৰি নীলদাং আমাক পৰামৰ্শ দিছিল। সেই নীলদা আজি আমাৰ মাজত নাই, সেইকাৰণে আমি ভাবোঁ যে আকৌ এই জটিল আইনৰ প্ৰশ্নবোৰ উত্থাপন হ'লে আমাক কোনে পথৰ সন্ধান দিয়ে? এতিয়ালৈকে আমাক নীলদাই পথৰ সন্ধান দিছিল। বিশেষকৈ অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচ কি হ'ব লাগে, কোনবোৰ বিষয়ত হ'ব লাগে, কোনবোৰ বিষয়ত সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে, কেনেকৈ সংবিধান সংশোধনৰ প্ৰয়োজন, এই সকলো কথা আমাৰ উচ্চস্তৰীয় কমিটিৰ সভাত তেখেতে খুব বিস্তৃতভাৱে ব্যাখ্যা দিছিল, বাটৰ সন্ধান দিছিল, আৰু খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰিব পৰাকৈ এখন প্ৰতিবেদন প্ৰস্তুত কৰাত তেখেতে নেতৃত্ব লৈছিল। তেনেকুৱা আইনৰ জটিল প্ৰশ্নবিলাকৰ এতিয়া উত্তৰ বিচাৰি আমি কাৰ ওচৰত যাম? এইবোৰে মনত এতিয়া খুদ হৈ আছে, মনত প্ৰশ্নই আউল দিছে। সেই নীলদা আমাৰ মাজত নোহোৱা হ'ল, অসমৰ সাংঘাতিক ক্ষতি হ'ল। আমি এগৰাকী অভিভাৱক হেৰুৱালোঁ, ব্যক্তিগতভাৱে ময়ো এগৰাকী অভিভাৱক হেৰুৱালোঁ। এটা কথা যে আমি 2017 জুলাইৰ পৰা আমি যে বৰ্ণকৰ আঞ্চলিক ক্ষেত্ৰতে যি এক চিন্তা লৈ আহিছিলোঁ, এই চিন্তা কেৱল আছিল অসমৰ নিবনুৱা যুৱক যুৱতীৰ প্ৰতি, নিবনুৱা যুৱক যুৱতীৰ প্ৰতি, যাতে অসমত তেওঁলোকে নিজে সংস্থাপিত হৈ অসমখনক উজ্বলাব পাৰে, লগতে নিজৰ ঘৰখনক উজ্বলাব পাৰে। এনেধৰণৰ প্ৰগ্ৰাম আমি বৰ্ণকৰ আঞ্চলিক ক্ষেত্ৰতে বহুতো প্ৰগ্ৰাম ইতিমধ্যে আমি ৰাখি থৈছোঁ। অনাগত দিনত এনেকুৱা প্ৰগ্ৰামসমূহ আমি ৰাইজৰ মাজত আমি মোকলাই দিম, আৰু বহুত কথা ক'বলৈ বাকী আছে, কিন্তু এতিয়া আমাৰ দাদাও আছে, দাদাই দুই এষাৰমান ক'ব এই প্ৰগ্ৰামটো। হয়, নিশ্চয়কৈ আমাৰ দীপক ছাৰ আছে, আমি তেখেতৰ হয়তো দুই এষাৰ মন্তব্য লোৱাৰ কাৰণে চেষ্টা কৰোঁ। কি ক'ব দাদা, আজি এটা সুন্দৰ পদক্ষেপ বৰনগৰ আঞ্চলিক ছাত্ৰ সন্থাই কোভিডৰ এই সময়ত 1.5 মাহকৈ প্ৰশিক্ষণ শিবিৰ চলাইছে, যথেষ্ট ৰিস্কি হয়। ছাত্ৰ সন্থাৰ উপৰিও যিসকল শিক্ষকে ইয়াত প্ৰশিক্ষণ দিছে তেওঁলোককো মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, কাৰণ এয়া নিঃস্বাৰ্থ সেৱা, কোনো দৰমহা পোৱাৰ হাবিয়াস নাই, এইটো তেওঁলোকে যিটো সেৱা আগবঢ়াইছে। আৰু আশা কৰোঁ বৰনগৰ, বৃহত্তৰ বৰনগৰ অঞ্চলৰ যি শিক্ষাৰ্থী আছে, ইয়াৰ পৰা তেওঁলোকে সুবিধা লাভ কৰিব, আৰু ভৱিষ্যত দিনত কেৱল চাকৰিটোৱে নহয়, প্ৰশিক্ষণৰ উদ্দেশ্য কেৱল চাকৰি বুলি মই নাভাবোঁ, বহুত জ্ঞান আহৰণ কৰিছে, ইয়াৰ জৰিয়তে তেওঁলোকে আগবাঢ়ি যাব বুলি আশা কৰোঁ। শেষত আপোনাক দুটা কথা আপোনাক প্ৰশ্ন কৰিব খুজিছোঁ, যে অসম চৰকাৰে যি সিদ্ধান্ত লৈছে শিক্ষাৰ ক্ষেত্ৰত টেট পৰীক্ষাৰ, বিভিন্ন জিলাত কিন্তু শিক্ষাৰ যি টেট পৰীক্ষা, এই টেট পৰীক্ষাৰ কিন্তু যি বা চেণ্টাৰ আয়োজন কৰিব লাগে, এই ক্ষেত্ৰত কিন্তু ব্যৰ্থ হোৱা দেখা গৈছে, বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াও মই কৈছোঁৱে। কিন্তু ইয়াৰ লাইফত দুটা অপশ্যন থাকে, এটা হ'ল যে যিটো তেওঁলোকে ছাপোজ অন্যায় কৰিলে সেইটোৰ পিছত দৌৰি থকা, নে য'ত যি আছে, এনেকুৱা উদাহৰণ আছে। মই কোৱা নাই যে তেওঁলোকে ভাল কাম কৰিছে, কিন্তু এনেকুৱা উদাহৰণ আছে, 6-7 মাইল বাট খোজকাঢ়ি গৈ ইণ্টাৰভিউ দিয়ে, আৰু টেট পৰীক্ষাৰ পৰা বঞ্চিত কাৰণে চেণ্টাৰকেইটা দিয়া নাই, দিব লাগিছিল। গতিকে এতিয়া সেইটোত সময় নষ্ট কৰাতকৈ মই ভাবোঁ তেওঁলোকে এটা জেদ ল'ব লাগে, বিশেষকৈ যিসকল জিলাৰ পৰা পোৱা হোৱা নাই, যে আমাক যদিও বঞ্চিত কৰিছে, আমাৰ টেলেণ্টক তেওঁলোকে বঞ্চিত কৰিব নোৱাৰে, গতিকে ভালকৈ পঢ়িব, য'ত গৈ ৰাতি নাখাই হ'লেও নুশুই হ'লেও পৰীক্ষা দিব। হয়, শেষত আমাৰ ছাত্ৰসন্থাৰ আজি আমাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰ SSC GD আৰু অসম চৰকাৰৰ আনুষংগিক পদৰ নিযুক্তি প্ৰক্ৰিয়াৰ আজি শেষৰটো মানে সামৰণি অনুষ্ঠান। উক্ত অনুষ্ঠানত উপস্থিত থাকে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, বীৰেণ কুমাৰ চক্ৰৱৰ্তী ছাৰ বৰ্ণৰ মহাবিদ্যালয়ৰ অধ্যাপক, আৰু লগতে দীপক শৰ্মা বিশিষ্ট অধিবক্তা তথা সাংবাদিক। এই অনুষ্ঠানৰ সফল সামৰণি হোৱাৰ বাবে আমি আটাইলৈ তথা প্ৰশিক্ষক তথা ছাত্ৰ ছাত্ৰী তথা বৰ্ণগৰ ৰাইজক আন্তৰিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ।